everybody and welcome back to my channel. আৰু আজি আপোনালোকৰ আগলৈ লৈ আহিম আৰু এটা ফুড ৰিভিউ আৰু যেহেতু আমি বাহিৰত খাই ভাল পাওঁ আমি সকলোৱে গতিকে আৰু এটা ফুড ৰিভিউ আনি দিছোঁ আপোনালোকৰ আগত এয়া হৈছে মিৰ্জাত দ্য চেফছ ধাবা হকচোন দেখুৱাই দিওঁ ইয়াত কেনেকুৱা হয় ইয়াৰ খানা আৰু ইয়াতে কৈ দিওঁ ৰাণীখামৰ যোনটো ব্লগ মই কৰিছিলোঁ সেই একেজন মানুহৰে এই পাৰ্টিকুলাৰ ধাবাখন সো হপফুলি খুব ভাল হ'ব আগতে অৱশ্যে খাইছিলোঁ এতিয়া চাওঁচোন কেনেকুৱা ইয়াৰ খানা গুৱাহাটীৰ পৰা আহিলে মিৰ্জাৰ ওচৰত ৰাইট হেণ্ড ছাইডে পৰিব দ্য চেফছ ধাবা NH37ত পৰে দ্য চেফছ ধাবা সো এই ধৰণে এতিয়া আহকচোন লৈ যাওঁ ভিতৰলৈ খুব ডাঙৰ স্পেচ আছে a lot of parking এৰিয়াও আছে it looks very nice আৰু খুব গ্ৰীনাৰীও আছে গতিকে this is how you enter or nursery type and then you enter this place is around 36 kilometer খানাপাৰাৰ পৰা যদি আহে এইখিনিলৈকে 36 কিলোমিটাৰ হয় গতিকে আহিব পাৰে ৰিলেক্স কৰিবৰ কাৰণে এণ্ড এয়া চব অ'পেন স্পেচ অল এৰাউণ্ড that's the national highway 37 ফুল ফুলিলে কি সুন্দৰ লাগিব দেখিবলৈ সৰু সৰু এতিয়া ফুলিছে আৰু এন অৰ্কিড গ্ৰীনাৰী সেইটো এটা ভাল ইয়াত আহিবলৈ অলপ দূৰলৈ আহিছোঁ গুৱাহাটীৰ পৰা আৰু আহি পালোঁ ইয়াত চেফছ ধাবা আৰু ইয়াত এতিয়া সৰু সৰু কটেজেছ আছে য'ত আপোনালোকে বহিব পাৰে এই ধৰণে and parking area is huge this is the place normally jot etut apni khabo pare at a common area this is the common dhane that bore bono ase that's the washing area and otherwise cottages to khabo pare so আজি আমি কটেজ খাম that's okay এতিয়া দেখুৱাই দিওঁ আপোনালোকক বহুত ডাঙৰ স্পেচ আহি পেলাই ৰিলেক্স কৰিব খুজিলে আহিব পাৰে large space ase aru that's the beauty of this place lot of greenery around he karone apnalake ahi play relax koribole khub bhal aru aji khub sundor eta bota di ase he karone bhal lagise the greenery bahut dangor space perhaps extend koribo ei dhorne ei doroloke dekha poa jay আছে গতিকে washrooms are all of দূৰত দিছে আৰু খুব ভাল they are hygienic and very clean that's one good point about this particular place menu kon dekhwai diu etia you have some snacks choose from some Chinese non-vegetarian tandoor dishes soups and Chinese vegetarian Indian non-vegetarian Indian vegetarian pitika aloo pitika and tomato pitika and all these are also there and salad dal beverages fried rice chicken dhania local
Yellow dal fry. Yellow dal fry. Matar paneer. Okay, matar paneer. Small fish fry. Small fish fry, full fish fry. Aloo bhaji. Yeah, aloo bhaji. দাইলৰ আৰম্ভ কৰিছোঁ দাইল বুটৰ দাইল খাবলৈ ভাল হৈছে আৰু স্পেচিয়েল ইয়াত বস্তু পাইছোঁ সেইটো হ'ল আমি সৰু মাছ ফ্ৰাই একেবাৰে অকণমানি মাছ ফ্ৰাই এণ্ড অনিয়নছৰ লগত কৰিছে খাবলৈ বৰ ভাল লাগে একদম ক্ৰিস্পি হয় ধনিয়া চিকেন এটা দিছে লোকেল চিকেনেৰে ভাল হৈছে দেই কিন্তু অকণ ধুনীয়া মিঠা আৰু চাটল এটা টেষ্ট আছে নাই মটৰ পনীৰটো খাইছা কেনেকুৱা অলপ মিঠা এটা আছে অঁ মই দেখিছোঁ অলপ মিঠা কিন্তু খাবলৈ বেয়া নাই লগা আলু ভাজিটো আলু ভাজি ভাল ভাল হৈছে একদম হোমলি ভাল লাগিছে মিল খুব ভাল লাগে একেবাৰে বেছি স্পাইচি নহয় খুব সুন্দৰকৈ খালোঁ আমি আৰু আগতেও খাইছোঁ প্ৰতিবাৰ ভালেই পাইছোঁ ইয়ালৈ আহি পেলাই আপুনি বেট কৰিব পাৰে যে খানাটো বেয়া নহয় গতিকে আই থট অফ ডুইং এ ব্লগ আৰু আই হোপ আপোনালোকে চাই নিশ্চয় ভাল পাইছে আৰু এবাৰ আহি পেলাই ট্ৰাই কৰিবচোন ইয়াত কেনেকুৱা লাগে খাবলৈ আমাৰতো ভালেই লাগিলে আশা কৰোঁ এই গোটেই ব্লগটো ভাল লাগিলে আৰু এটা ছাবস্ক্ৰাইব কৰিব যদি কৰা নাই আৰু নিউ কামাৰ হয় যদি ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো চাই থকাৰ কাৰণে অনেক ধন্যবাদ আৰু গোটেই ব্লগছবোৰ নিশ্চয় চাইছে বুলি আশা কৰিলোঁ থেংক ইউ